Hello friends, welcome to my YouTube channel. আশা কৰোঁ সকলো ভালে আছে। মই প্ৰাঞ্জল আৰু মোৰ যিটো SJ6 এক্সন কেম আছিল তাৰ মাইকটো আহি পাই গ'ল। চ' মাইকটো এতিয়া ডেলিভাৰী ল'ব লাগে। মাইকটো আনিবলৈ যাম আৰু মোৰ অলপ ঘৰৰ ভেজিটেবলছ চব্জি বজাৰ কৰিব লাগে, সেইটোও কৰিম। আৰু বলক মাইকটো লৈ আহোঁ, তাৰপিছত আৰু আমি আনবক্সিং কৰিম। কোন ডোখৰত আছে? কাঠল কেনেকে? এই এখন ডাঙৰ আছে দিও, সৰু পেজ নিদিও। কিমান দিব লাগিব আপোনাক? আৰু এতিয়া আহি পালোঁ এইটোৱে পেকেট, যিটো SJ কেমৰ পাৰ্চেলৰ পেকেট। আৰু এইটো আমি এতিয়া খুলি চাওঁ ভিতৰত কেনেকুৱা কি ধৰণে দি পঠাইছে। পেকিংটো বৰ ধুনীয়া সুন্দৰভাৱে কৰিছে। আৰু এইটো এতিয়া খোলোঁ আমি। ফ্ৰেণ্ডছ, এনে যিটো কেমৰ যিটো ইণ্টাৰনেল ইনবিল্ড মাইল্ড, এইটো ভইচ ইমান ক্লিয়াৰ নহয় আৰু বহুত কম, বহুত জোৰেকৈ ক'ব লাগে। চ' মই সেইটো কাৰণে ভিডিঅ'বিলাকত ভালকৈ কথাবিলাক কোৱা নাই। আৰু চাওঁ এতিয়া এইটো মাইকটো কি ধৰণে হয়। বহুতো পেকিং আৰু ফাইনেলি এইটোৱে প্ৰডাক্ট। ইয়াত লিখা আছে SJ কেম আৰু ইয়াত কেইবাটাও মডেলত ছাপোৰ্ট, 3টা মডেল দেখুৱাইছে, 3টা মডেলতো ছাপোৰ্ট হয়। SJ6, SJ7, SJ360। আৰু ইফালে আছে এক্সটাৰ্নেল মাইক উইথ ক্লিপ, এইটোৱে। এইটো টোটেল 142 চেণ্টিমিটাৰ লম্বা আছে।